ক্যামেরার সন্মুখলৈ আহি ঢলি পৰিল যুৱক, নাচি থাকোঁতেই হঠাৎ মৃত্যু। দেশত ইটোৰ পিছত সিটো হাৰ্ট এটেকৰ ঘটনা। পুনৰ নৃত্যানুষ্ঠানৰ মাজতে এই হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালিলে এজন যুৱকে। এয়া গুজৰাটৰ তাৰাপুৰ চহৰৰ এটি ছচাইটিত চলি থকা গৰবা নৃত্য অনুষ্ঠান। সকলোৱে আনন্দ উল্লাসত নাচি বাকী আছে, তেনে সময়তে কৰা এই ভিডিঅটো হৈৰল সাক্ষী। 21 বছৰীয়া যুৱকে নাচি নাচি হঠাতেই কেমেৰাৰ কাষলৈ আহি ঢলি পৰে। কোনেও অনুমান কৰিব পৰা নাছিল হৈছে কি। হুলস্থুল লাগিল, কি কৰিব কি নকৰিব ভাবি থকাৰ মাজতেই ততাতৈয়াকৈ হাস্পতাললৈ নিয়া হ'ল। কিন্তু ইতিমধ্যেই বহুত দেৰি হৈ গৈছিল আৰু নাচি থাকোঁতেই মৃত্যুক সাৱটি ল'লে 21 বছৰীয়া যুৱকজনে। News desk time 8.